राजिता बहुत चुप कोड़ी से पाये येलो डायमंड रिंग्स के साथ चिपको टॉयज फ्री टेस्ट भी बढ़िया चिपको टॉयज भी अमूल द टेस्ट ऑफ इंडिया তুমি সেমিনারত আছা নেকি বাৰু অঁ পাপা কোৱা তুমি যে কোটেশ্যনৰ ফাইলটো পঠাইছিলা অ'কে পাপা প্ৰব্লেমবোৰ তোমালোকে ছল্ভ কৰিবলৈ চাবা নহ'লে নিৰ্মালিক মই ইয়াতে অকলে এৰি থৈ গ'লে তাই বেয়া পাব পাৰে ঠিক আছে দিয়া তুমি এতিয়া ৰাখা অঁ অঁ কোম্পানীটোৰ লষ্ট মই হ'ব দিব নোৱাৰোঁ উপায় নাপালে মই নিৰ্মালিক ইয়াতে এৰি থৈ অসমলৈ গুচি যাম মোৰ পদ্মৰ কাষলৈ ইমান কাম কৰিম আৰু মই ভাত বনোৱা চাহ বনোৱা সপোনৰ ঘৰ লিক্স দিয়া উফ কাম কৰি কৰি ভাগৰি গৈছোঁ আৰু মই এতিয়া আকৌ এসোপা জাপিবলৈ আছে পায়ে যে কেনেকৈ কৰিছিলে কামবোৰ তাইহে জানে মাইনা এটা ভাল খবৰ দিবলৈ আছে কওক তুমি মোৰ কথাটো গুৰুত্ব নিদিয়াকৈ ক'লা যে ঘৰখনৰ গোটেইবোৰ কাম যদি আপুনি কৰিলেহেঁতেন আপুনিও কাকো গুৰুত্ব নিদিলেহেঁতেন নিৰ্মালীয়ে দেখোন ৰাতিপুৱাৰপৰা গধূলিলৈকে সকলোবোৰ কাম কৰি থাকে তাইতো খং নকৰে মই নিৰ্মালী নহয় নাতাশা হয় আহা কিনো কথাত লাগি আছা ভাল কিবা এটা পাবলৈ হ'লে অলপ কষ্টটো কৰিবই লাগিব ভালটো অকল ময়ে নাপাওঁ আপুনিওতো পাব আপুনিনো কষ্ট নকৰে কিয় সপোনৰ কামবোৰ কৰা বা খানা বনোৱাৰ দায়িত্বটো আপুনি নলয় কিয় লোম দিয়া সেইটোনো কি ডাঙৰ কথা আমাৰ মাজত এই সৰু সুৰা কথাবোৰ লৈ কাজিয়া লাগিলে বেয়া দেখি আজি ডিনাৰৰ দায়িত্বটো মোৰ খুচ এতিয়া এনেকৈ মুখ ওপন্দাই নাথাকিবা গৰম খবৰটো শুনা কি গৰম খবৰ ৰাণীয়ে কমপ্লিট কৰি যোৱা ফাইলটোত এটা প্ৰব্লেম ওলাইছে সেইটোতো ময়ো জানো ভিনদক ছাৰে ফোন কৰোঁতে মই আছিলোঁ ছাৰে ভিনদৌৰাক ফোন কৰাটোহে জানা কিন্তু এইটো জানো জানা ৰাণীয়ে যে জানি বুজিয়ে ফাইলটোত প্ৰব্লেম উলিয়াই থৈ গৈছে এতিয়া সেইটো প্ৰব্লেম ৰাণীৰ বাহিৰে কোনো ছল্ভ কৰিব নোৱাৰে আৰু ছাবমিছনৰ লাষ্ট ডেট কাইলৈ গতিকে ৰাণী কাইলৈ গুৱাহাটী পাবহিয়ে লাগিব তাকে ভিনদৌৱে কওঁতে অলপ সন্দেহ কৰিছিলোঁ কিন্তু ৰাণীয়ে যে এইটো ইচ্ছা কৰি কৰিছে এতিয়াহে বুজিলো ৰাণীয়ে খেলখন কেনেকৈ খেলিলে দেখিলা নিৰ্মালীৰ লগত গৈ সকলোৰে লগত ভালহু হৈ থাকিলে আৰু নিজৰ স্বাৰ্থ পূৰণৰ কাৰণে অহাৰ প্লেনিংটোও কৰিলে ৰাণী বহুত চালো আমি অলপ সাৱধানে থাকিব লাগিব মানে যিয়ে নিজৰ দেউতাকক ঠুকিব পাৰে তাই সকলোকে ঠুকিব পাৰে তুমিওতো তোমাৰ বায়েৰাক ঠগিছা আমাৰ মাজত বেয়া ভাৱ নানিবা বি পজিটিভ ছাৰ মহাচু মহা এতিয়া কি কৰিবা ছাৰ কথাটো মোক ভালকৈ বুজাই কওকচোন ফাইলটোতো আমিও চাইছিলোঁ ভুল ক'ত হ'ল আচলতে ভুল ক'তো হোৱা নাছিল ৰাণীয়ে এমাউণ্টবোৰ প্ৰপাৰলিয়ে দিছিল কিন্তু চেঞ্চেক্স হঠাৎ বহুত বেছি চেঞ্জ হৈ গ'ল এতিয়া সেইখিনি ছাবমিছন ৰি এণ্ট্ৰি কৰি এতিয়া চেঞ্চেক্সৰ মতে কৰিব লাগিব আপুনি ৰাণীলৈ ফোন কৰিছিল নেকি অঁ কৰিছিলোঁ তাই যিটো ফৰ্মুলাত ছাবমিছনবোৰ কৰিছিল নহয় তাৰ লিংকটো দিছে মইহে উলিয়াব নোৱাৰিলোঁ একেবাৰে নিমিলে ৰিজাল্ট মই চাম নেকি বাৰু ছাৰ চোৱাচোন চোৱা মই উলিয়াই থৈছোঁ
ওয়ান্স মোর। পাইছা? নাই স্যার, কি করব এতিয়া? কাইলৈ ফাস্ট হাফৰ ভিতৰত যদি আমি জমা দিব নোৱাৰো আমাৰ কিমান লোকচান হ'ব তুমি ভাবিবই নোৱাৰিবা। জানো স্যার, প্ৰবলেমটো সলভ কৰা কিবা এটা উপায় ভাবিব লাগিব। তাকে তো মই ভাবি পোৱা নাই। মোৰ ওচৰত এটা উপায় আছে স্যার। কি উপায়? কাইলৈ ৰাণীক 10টামান বজাত পোৱাকৈ আহিবলৈ কওক। ৰাণীক? কিন্তু নিৰ্মালী তাত অকলশৰীয়া নহ'ব জানো? নিৰ্মালীয়ে তাত অকলে পাৰিব, কিন্তু ৰাণী এই সময়ত তাত থকাতকৈ অফিচত থকাটোহে বেছি জৰুৰী, নহ'লে কোম্পানীৰ বহুত লষ্ট হ'ব। কথাটো হয়, মই তেনেহ'লে ৰাণীক মাতি পঠিয়াওঁ। হয়, মাতি পঠাওক, মই নিৰ্মালীক ফোন কৰি কথাটো বুজাই দিম, তাই নিশ্চয় বুজিব। অ'কে। পাপা পাৰিলানে? নাই, তুমি এটা কাম কৰা, তুমি এতিয়াই ফ্লাইটৰ টিকেট কৰা আৰু কাইলৈ 10টামান বজাত পোৱাকৈ গুচি আহা। কিন্তু পাপাই, ইয়াত নিৰ্মালী অকলে? মই পদ্মৰ লগত ইতিমধ্যে কথা পাতিছিলোঁ, নিৰ্মালীয়ে তাত ধুনীয়াকৈ চম্ভালি ল'ব পাৰিব। কিন্তু তুমি যদি ইয়ালৈ গুচি নাহা তেনেহ'লে আমাৰ 50 লাখৰ এভভ লোকচান হ'ব, চ' তুমি গুচি আহা। মই পঠোৱা লিংকটোত ট্ৰাই কৰি চোৱাচোন। চাইছোঁ, পদ্ময়ো চাইছে, কিন্তু পৰা নাই। লোৱা, এই পদ্ময় ওচৰতে আছে, কথা পাতা। হেল্ল' ৰাণী, মই পদ্ময়ে ক'লোঁ। পদ্ময়? মই পাপাক এটা লিংক পঠাইছিলোঁ, তুমি এবাৰ ট্ৰাই কৰি চোৱাচোন। মই বহুত ট্ৰাই কৰিলোঁ কিন্তু নোৱাৰিলোঁ। তুমি এতিয়া দেৰি কৰিব নালাগে, মই ইয়াৰ পৰা টিকেট কনফাৰ্ম কৰি দিম, তুমি মৰ্ণিং ফ্লাইটত গুচি আহা। নিৰ্মালীক এৰি যাবলৈ মন যোৱা নাই, তাই বেয়া পাব। নাপায়, তেওঁক মই বুজাই দিম। তুমি পেকিং কৰা, মই টিকেটৰ কনফাৰ্মেশ্যনটো তোমাক পঠাই আছোঁ। ঠিক আছে। লাভ ইউ পদ্ম, তুমি মোৰ। তোমাক পাবৰ কাৰণে মই সকলো কৰিব পাৰোঁ, এভৰিথিংছ। সপোন? মাজনী, তুমি শুবলৈ ললাই যে, ভাত পানী নোখোৱা নেকি? মোৰ ভোক লগা নাই বাবা, তুমি খোৱাগৈ। দাদাই কি চহী নকৰো বুলি কৈছে নেকি? অঁ, নিৰ্মালীয়ে চহী নকৰিব বুলি কোৱাৰ পাছত তেওঁ যে চহী নকৰোঁ বুলি ক'লে কালি ৰাতি বুজায়ো নোৱাৰিলোঁ। তোমাৰ লগত তোমাৰ ঘৰলৈ যাওঁ নেকি? নিবানে মেম? নিম, কিন্তু আজি নহয়, এদিন তোমাৰ ঘৰত গৈ মই মোৰ ঘৰলৈ লৈ যাম, হ'ব? হ'ব। নিৰ্মালী নথকা কেইদিনত সপোনক কিবাকৈ মোৰ লগত ৰাখিব পাৰি নেকি? নহ'লে সি স্কুলতো মনটো বেয়া কৰিয়ে থাকিব, আৰু ঘৰত নাতাশাই সপোনৰ কি খিয়াল ৰাখিব মই জানো। তাইৰ নিজৰে প্ৰব্লেমৰ শেষ নাই, সপোনকনো কি গুৰুত্ব দিব? বাবাক বাৰু কথাটো কওঁ নেকি? নাই নাই, বাবাই আকৌ বেলেগকৈহে ভাবিব। সপোন স্কুললৈ গ'লেই নেকি? মাইনে থবলৈ গৈছে। তুমি কথাটো কি ভাবিলা? কোনটো কথা? দাদাৰ চহীৰ কথা। দাদাই কি চহী নকৰোঁ বুলি কৈছে নেকি? অঁ, নিৰ্মালীয়ে চহী নকৰিব বুলি কোৱাৰ পাছত তেওঁ যে চহী নকৰোঁ বুলি ক'লে কালি ৰাতি বুজায়ো নোৱাৰিলোঁ। এওঁ চহী নকৰিলে মাটিখিনিৰ এগেইনষ্টত লোনটো নিদিব, কি কৰোঁ মই? মই চহী কৰিলে নহ'ব নেকি? বৌ, কি ভাবি আছে? নহয়, তোমাৰ চহী নালাগে। আচলতে মাটিখিনি তোমাৰ দেউতাৰ নামতহে আছে,
আৰু আইনমতে এওঁ একমাত্ৰ সন্তান, সো এওঁৰে সহি লাগিব। কথাটো তুমি আকৌ বেলেগকৈ নল'বা, মই লোন দিয়া মানুহজনৰ কথাটোহে কৈছোঁ। একো নাই বৌ, মই দাদাক বুজাম। তুমি কথাটো অফিচ যোৱাৰ আগতে পাতি থৈ যাবা নেকি বাৰু? আপুনি চিন্তা নকৰিব, মই দাদাৰ লগত এতিয়াই কথা পাতিম। ভালে ভালে যদি চহী কৰি দিয়ে ঠিকেই আছে, নহ'লে মই তোমাৰ ককায়েৰা পাগল বুলি প্ৰমাণ কৰি হ'লেও মাটিখিনি বিক্ৰী কৰিম, সেইটো ফাইনেল। হ'ব, আপুনি ঠিকেই আছে, তথাপিও ৰেষ্ট লওকচোন। দাদা, আপুনিনো বয়ে কোৱা কাগজখিনিত চহীটো কৰি নিদিয়ে কিয়? আপোনাৰ একো মনত নাই? যি যি মোৰ মনত থাকিব লাগে সকলোবোৰ মনত আছে, তোৰ মতে কি কি মনত নাই মোৰ সেইটো ক। আপোনাৰ যে প্ৰব্লেমটো, দাদা আপুনি উঠিছে কিয়? শুই থাককচোন। মই ইমান কষ্ট পোৱা নাই অ, মোৰ একো হোৱা নাই। আপুনি মনৰ জোৰত কৈছে, চিটি স্কেন কৰি ডক্টৰক নেদেখুৱালৈকে আপুনি ৰেষ্টতে থাকিব লাগিব। তহঁতে আকৌ চিটি স্কেন কিয় কৰিব লাগে? মোৰ কি হৈছে মই জানো নহয়, মই ঠিকে আছো। হ'ব, আপুনি ঠিকেই আছে, তথাপিও ৰেষ্ট লওকচোন। দাদা আপুনিনো বয়ে কোৱা কাগজখিনিত চহীটো কৰি নিদিয়ে কিয়? আপুনি বিপদটোৰ পৰা হৰাটো আচল কথা, মাটি সম্পত্তিটো পাছতো কৰিব পাৰিব। বিপদ মানে? তই বাৰে বাৰে কি বিপদৰ কথা কৈ আছ? সেইদিনাও কৈছিলি, কি বিপদৰ কথা কৈছো মোক ভালদৰে বুজাই কচোন। দাদা নহয়, তই মোক কি বিপদৰ কথা কৈছ মই একো বুজি পোৱা নাই। বয়ে মোক সকলো কৈছে, মই থাকোঁতে আপোনাক কেতিয়াও প্ৰব্লেমত পৰিবলৈ নিদিওঁ। তই কি প্ৰব্লেম, কি বিপদৰ কথা কৈ আছ মোক ভালদৰে বুজাই ক। দাদা কথাটো কি কচোন, আপোনাৰ একো মনত নাই? যি যি মোৰ মনত থাকিব লাগে সকলোবোৰ মনত আছে, তোৰ মতে কি কি মনত নাই মোৰ সেইটো ক। আপোনাৰ যে প্ৰব্লেমটো, কি হ'ল বৌ? ভৰিটোত মুচুকা খাই গ'লো। সমান ফ্লৰখনত মুচুকা খোৱাটো কিন্তু বৰ ভাল কথা নহয়, সাৱধানে চলিবা। বৌ বেছিকে কষ্ট পাইছে নেকি? ড্ৰয়াৰতে পেইণ্ট মামটো আছে, বেয়া নোপোৱা যদি দিয়াচোন। বৌ কি যে কথাবোৰ কয়, কিয় বাৰু বেয়া? ৰ'ব, মই লগাই দিওঁ নেকি? নালাগে, তোমাৰ অফিচলৈ দেৰি হ'ব, তুমি যোৱা। ঠিক আছে দাদা, মই আহোঁ। মোৰ কথাখিনি আধাখনীয়া কৰিলি যে, গোটেইখিনি কৈ থৈ যা। নালাগে, বাকীখিনি মই কৈ দিম, তুমি যোৱা। মোৰ ভৰিটো বৰ বিষাইছে অ, তুমি পাৰা যদি নিজে ৰেডি হোৱাগে না। তুমিও ৰেষ্ট লোৱা, আৰু মোক চিটি স্কেন কৰাবলৈ নিবলৈ কোনো প্ৰয়োজন নাই। প্ৰয়োজন আছেনে নাই মই জানো, মানুহক পাগল কৰিবি দেই তই উনি। অথনি যে সি মাকক বিচাৰি কান্দিছিল সেইটো কথা, আমি সপোনক মাকৰ অভাৱ অনুভৱ নকৰাকৈ ৰাখিব লাগিব, বুজিছা? মই সেইটো কথা চিন্তা কৰা নাই ভিন্দু। নাজানো মানে, তোমাক তেওঁলোকে একো কোৱা নাই নেকি? নাই কোৱা, মায়ে দিল্লীত আছে। আজি ব্ৰেইনৰ চিটি স্কেন কৰিবলৈ এওঁক লৈ যাম, আৰু তাতে ডক্টৰক মেনেজ কৰি এওঁক পাগল বুলি প্ৰমাণ কৰিম। তেখেতলোকক ফোন কৰি সাবমিশ্যন টাইমটো অলপ ডিলে কৰিব পাৰিম নেকি? কোনো প্ৰয়োজন নাই। অপরাজিতা সহযোগ করিলে পাইয়ে ইয়েলো ডায়মন্ড রিংস কে সাথ চিপকুটো স্প্রে টেস্ট ভি বড়িয়া চিপকুটো স্প্রে আমুল দ্য টেস্ট অফ ইন্ডিয়া।